নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল লুহিত গগৈ টেকলৈ। আজি আপোনালোকক যিটো এন্ট্ৰ দেখাম সেই এন্ট্ৰটো চাই আপোনালোকেও বনাবলৈ মন যাব আৰু ইমান ধুনীয়াকৈ বনাম যে আপোনালোকেও সেই এন্ট্ৰটো বনাব পাৰিব। আৰু যিটো এন্ট্ৰ বনাম সেই লিংকটো আপোনালোকক মই ডেসক্ৰিপচনত দি দিম। তেতিয়াহ'লে বলক যাওঁ আমি ভিডিঅ'লৈ। এন্ট্ৰটো বনাবলৈ আপোনালোকক লাগিব কাইনমাষ্টাৰ এপ্লিকেশ্যনটো ডাউনলোড কৰক। ডাউনলোড কৰি আৰু বলক ভিডিঅ'টো বনাওঁ। কাইনমাষ্টাৰটো ওপেন কৰি লওক। ওপেন কৰি লৈ আপুনি আপোনাৰ এন্ট্ৰটো সিলেক্ট কৰি লওক। সিলেক্ট কৰি পিনে আপুনি লেয়াৰত ক্লিক কৰক। লেয়াৰত ক্লিক কৰি মিডিয়াত ক্লিক কৰক। মিডিয়াত ক্লিক কৰি আপুনি আপোনাৰ লগোটো সিলেক্ট কৰি লওক। তাৰপিছত আপুনি লগোটো সিলেক্ট কৰি লগোটো আৰু ইন্ট্ৰটোৰ লগত সমানে টাইমলাইনত গৈ সমান কৰি লওক। সমান কৰি লৈ আপুনি লগোটো অকমান সৰু কৰি লওক। সৰু কৰি আপুনি ওপৰত দেখিব সাইডত ৰাইট চিন আছে, ৰাইট চিনত ক্লিক কৰক। তাৰপিছত কমা কিত ক্লিক কৰি আপুনি সেভত ক্লিক কৰক। সেভ আপুনি সিলেক্ট কৰি লওক। তাৰপিছত আপোনাৰ যেটো ভাল লাগে। তাৰপিছত আপুনি সম্পূৰ্ণ আগলৈ টানি ল'ব তলৰ টাইমলাইনত টানি লৈ তাৰপিছত আপুনি কমা কি এনেবল কৰিব। এনেবল কৰি আপুনি তাত তলত যিকেইডাল ডেশ দেখিছে সেই ডেশকেইডাল আপুনি মিলাই ল'ব। তাৰপিছত আপুনি লগোটোত ক্লিক কৰিব। লগোটোত ক্লিক কৰি লৈ আপুনি স্ক্ৰল ডাউন কৰি তললৈ আহক। তলত ব্লিডিঙত ক্লিক কৰক। ব্লিডিঙত ক্লিক কৰি আপুনি ইয়াত স্কিন বা যিকোনো এটা ভাল লাগে সেইটো সিলেক্ট কৰি লওক। সিলেক্ট কৰি লৈ আপুনি ৰাইট চিনত ক্লিক কৰি দিব। তাৰপিছত আপুনি লগোটো ক্লিক কৰি লগোটো অকমান আপুনি ছপাই আনিব যেতিয়ালৈকে এন্ট্ৰৰ লগত নিমিলে তেতিয়ালৈকে। তাৰপিছত আপুনি লেয়াৰত ক্লিক কৰিব। লেয়াৰত ক্লিক কৰি আপুনি টেক্সটত ক্লিক কৰিব। আপোনাৰ ইউটিউবত যিটো নাম আছে সেই নামটো লিখিবৰ বাবে তলত চাই লওক। মই ভিডিঅ'টোত আপোনাক দেখুৱাই যাম। তাৰপৰা আপুনি আপোনাৰ ইউটিউবত যিটো নাম আছে সেই নামটো আপুনি টাইপিং কৰি লওক যেনে মই লিখিছোঁ। তাৰপিছত আপুনি নামটো অকমান স্ক্ৰল ডাউন কৰি ল'ব তলৰ টাইমলাইনৰ লগত আৰু লগোটোৰ লগত সমান কৰি লওক আপোনাৰ টাইপিং কৰাটো যিটো ইউটিউবৰ নামটো। তাৰপিছত স্ক্ৰল ডাউন কৰি ক্লিক কৰি দিয়ক ৰাইট চিনত ক্লিক কৰি আপুনি আখৰখিনি ভাল দেখিবৰ কাৰণে আপুনি
স্মল লেটাৰ আৰু কেপিটেল লেটাৰ এ দুটা লিখা আছে তাত ক্লিক কৰিব ক্লিক কৰি আপুনি আপোনাৰ চইচ সিলেক্ট কৰি ল'ব তাৰ পিছত আপুনি গ্ৰোথ ক্লিক কৰিব গ্ৰোথ ক্লিক কৰি এনেবল কৰি লওক এনেবল কৰি তলত ডেছডালত মিলাই লওক আপুনি যেতিয়ালৈকে আপোনাৰ আখৰটো ভাল নালাগে দেখি তাৰ পিছত হেতু কৰাৰ পিছত আপুনি কালাৰ সিলেক্ট কৰি ল'ব পাৰিব কালাৰ আপুনি আপোনাৰ মতে দিয়ক মই ৰেড দিছোঁ কালাৰ সিলেক্ট কৰাৰ পিছত আপুনি মই এবাৰ লগোটো সম্পূৰ্ণ চলাই দেখুৱাম এইটো চাই লওক মই সম্পূৰ্ণকৈ চলাই দেখুৱাইছোঁ আপোনাক ইন্ট্ৰটো আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেন্ট শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকন ঘণ্টিটো দবাই দিব আজিলৈ আহিছোঁ আৰু এটা নেক্সট ইন্ট্ৰ লৈ আহিম বাই এতিয়ালৈ